নমস্কাৰ বন্ধুসকল, মোৰ ঐনতি স্বৰচিত কবিতা পাঠ কৰিবলৈ লৈছোঁ। ভাল লাগিলে মোৰ কবিতাটো আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। কবিতাৰ শিৰোনাম মই গছ হ'ব বিচাৰোঁ। মই গছ হ'ব খোজোঁ, মই গছ হ'ব খোজোঁ। এই যে আপুনি মই দেখি থকা ৰাস্তাৰ কাষৰ গছবোৰ কেতিয়াবা লক্ষ্য কৰিছেনে? লক্ষ্য কৰিবচোন কেতিয়াবা, গছবোৰেও কথা কয়, নীৰৱ নিস্তব্ধতাৰ মাজেৰে। ৰূপোৱালী সোণোৱাল ইতিহাসৰ অলেখ কাহিনী। লঙঠা ডালবোৰক নহাজেৰে জীয়াই তোলাৰ প্ৰতিশ্ৰুতি দিব বিচাৰে। বুদ্ধিদ্ৰম বৃক্ষৰ দৰে খামুচি ধৰি ধুমুহা গৰ্জনকো প্ৰতিহত কৰি দিব্যগান দিব বিচাৰে। ধুমুহা গৰ্জনকো প্ৰতিহত কৰা সেই বৃক্ষ মই হ'ব খোজোঁ। হেৰাই যোৱা অতীতক আগমনী ঋতুৰ সোৱাদ দিব খোজোঁ। দুখবোৰ আঁতৰাই খুটি খুটি সুখৰ বাঁহ সাজিব বিচাৰোঁ। মই সেই বৃক্ষ হ'ব খোজোঁ। ৰ'দ, বতাহ, বৰষুণৰ আশ্ৰয়ৰ গান হ'ব খোজোঁ। সৰাপাতৰ সুগন্ধিত বিয়লিৰ বাঁলৈ নতুন অহাৰ গুঞ্জন দিব বিচাৰোঁ। লঙঠা ডালবোৰত অতীতৰ ইতিহাসৰ পাত লুটিয়াব বিচাৰোঁ। জানা, আজিকালি গছবোৰো হেনো দুখৰ জুলুঙাৰ মোনা এটা বুকুত বান্ধি লৈ ফুৰে। কোনে শুনিব? কোনে কাণ পাতিব? দুখৰ মোনাটো খুলিব কোনে? গছ থাকিলেহে মানুহ থাকিব। গছ নাকাটিব, উশাহ ল'বলৈ কষ্ট হ'ব। এয়া কেৱল দিৱসৰহে শ্লোগান। ৰাস্তাৰ কাষৰ গছবোৰত ডাঙৰ ডাঙৰ ৰঙা আখৰে লিখি থোৱা ছেভ ট্ৰিজ এণ্ড ছেভ দ্য প্লেনেট। ছাইনবোৰ্ডবোৰত এতিয়া এলান্ধু ধৰিছে। দিৱস উদযাপনেৰে ছ'চিয়েল ষ্টেটাছ ৰাখি এটি পুলিত হাজাৰজনে ফটো উঠি বা ল'ব বিচৰা সস্তীয়া জনপ্ৰিয়তাৰ দৌৰত থকা। হেৰ', পুলিটো এতিয়া কেনে অৱস্থাত? প্ৰতিপালন যত্ন লৈছানে? শুনিছোঁ এই সৰু পকী ৰাস্তাটো এতিয়া 4-লেনযুক্ত হাইৱে হ'ব। কিমান যে সুবিধা হ'ব। চাৰিওকাষে ওখ ওখ চকুৰে মনিব নোৱাৰাকৈ বিল্ডিং হ'ব। কিন্তু ৰাস্তাৰ কাষৰ গছবোৰৰ কান্দোন কোনে শুনিব? জানা, এই গছবোৰত কিবা দাগ দিয়া হৈছে। চকুৰ পলকতে কেইদিনমানৰ ভিতৰত এক্সকেভেটৰ JCB লগাই কাটি পেলাব। কি হ'ব? দিৱসবোৰত কোৱা কথাবোৰ সাঁথৰ হ'বগৈ। কোনে কাণ পাতি শুনিব? কোনে মূৰ পাতি ল'ব যে গছ নাকাটিব? কিমানজনে এনেকৈ কান্দিব অৰণ্য মানৱ যাদৱ পায়েং-ছাৰৰ দৰে অৰণ্য সৃষ্টি কৰিবলৈ। সেয়ে মই বৃক্ষ হ'ব খোজোঁ। যি বৃক্ষই সৃষ্টি কৰে, ধ্বংস কেতিয়াও নকৰে। প্ৰেম থাকে, সৰলতা সুবাস থাকিব। হতাশগ্ৰস্ত পথিকক আশ্ৰয়ৰ বাট দেখুৱাব। যি বাটত নাথাকে কোনো হিংসা বিদ্বেষ।